হাই বন্ধুসকল, আজি আপোনালোকক দেখাম এখন আঠুৱা ফোল্ডিং আঠুৱা যিখন আমি জেনেৰেলি ব্যৱহাৰ কৰোঁ আঠুৱাবোৰ ৰছী লগাই চাইফালে সাইডত ৰছী লগাই পেলাই আমি ব্যৱহাৰ কৰোঁ। কিন্তু আজি আপোনালোকক এখন আঠুৱা আনবক্সিং কৰি দেখাম যিখন কোনো ৰছী দৰকাৰ নাই আৰু য'ত লৈ যাবলৈ অতি সহজে পাৰিব আপোনালোকে। গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু ভিডিঅ'টো লাইক কৰি ল'ব আপোনালোকে। গতিকে বন্ধুসকল ভিডিঅ'টো চাই থাকিব শেষলৈকে, ধুনীয়া লাগিব বস্তু চাই পেলাই, আঠুৱাখন চাই পেলাই ধুনীয়া লাগিব। গতিকে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল এইখন এনেকুৱা আঠুৱা এনেকুৱাত আহে, পেকেটটো আপোনালোকে এনেকৈ লৈ যাব পাৰে। এইবিলাক বনচন লাগি গ'লে ফিলৰ কাৰণে কেনেকৈ ক'ৰবাত লৈ যাব পাৰে। ভাই মজা আয়া ইচ্ছা কৰিলে যুদ্ধ কৰিব যোৱা নিচিনা লাগিছে তেনে চাই লওক এনেকুৱা। আৰু এইবিলাক অকণ ক'ৰবাত লাগিলে বাইকত লাগি পেলাই এৰালে এনেকুৱা পেকেটত আহে। সেইটো ইয়াৰ ওপৰ কভাৰটো হয়, এনেকৈ এনেকৈ লৈ যাব পাৰে বা ওলমাই থ'ব পাৰে। এনেকৈ সুবিধামতে ওলমাই থ'ব পাৰিব। ইয়াৰ ভিতৰতে আছে, আপোনালোকক খুলি দেখাই দিছোঁ মই আঠুৱাখন। চাওক মেইন আঠুৱাখন এইখন, যিহেতু কভাৰটো হয় এইখন। চাওক বন্ধুসকল ধৰণ এনেকৈ খোলে। এইখন এনেকুৱা চিষ্টেম খুলি ল'ব পাৰে মজাকৈ। ওচৰলৈ সেইখন আঠুৱা আমি এনেকৈ দি ল'ব পাৰিম এনেকৈ মজাকৈ। আৰু ইয়াত চিষ্টেম আছে আপোনালোক দেখাই দিছোঁ। এইফালে খুলিব পাৰিম, এইফালে মজাকৈ খুলিব পাৰি, আৰু এইফালেও খুলিব পাৰি, এনেকৈ খুলিব পাৰিব। এতিয়া দুফালে আছে চেইন, নিজৰ সুবিধামতে ধুনীয়াকৈ খুলি ল'ব পাৰিব মজাকৈ। আৰু ন' টেনশ্যন, ইয়াত আপোনালোকে বেড কভাৰ পাৰক, গাৰু লওক আৰু শুই থাকিব পাৰিব মজাকৈ। ইয়াত এইফালে চেইন মাৰি ল'ব পাৰিব, চেইনডাল মাৰি ল'লে হয় মজাকৈ। আপোনালোক দেখাই দিছোঁ মই ধুনীয়াকৈ শুই পেলাই। চাওক বন্ধুসকল এনেকৈ মাৰি ল'ব পাৰিব চেইনডাল। ভিতৰৰ ফালেও আছে মজাকৈ, এইফালে আপোনালোকে মাৰি ল'ব পাৰিব। এইফালে ঘূৰি যাম এনেকৈ মজাকৈ মাৰি ল'ব পাৰিব। আৰু চাওক বন্ধুসকল লুকচটো আপোনালোক দেখাই দিছোঁ। এনেকৈ ধুনীয়াকৈ শুব পাৰিব মজাকৈ, কোনো টেনশ্যন নাই। মৌ চৌ নাহে, নোসোমাই, ফেনৰ হাৱাও ধুনীয়া সোমাব। আপোনালোকে এনেকৈ শুব পাৰিব মজাকৈ, চেইনডাল মাৰি ল'লে হ'ল ধুনীয়াকৈ। অকল ওলাব হ'লে আপোনালোকে এনেকৈ চেইনডাল খুলি ওলালে হ'ল ধুনীয়াকৈ মজাকৈ। এইডাল আকৌ এনেকৈ মাৰি ল'ব পাৰিব, আপোনালোকে ক'ৰবাত পাৰি ল'লে হ'ল ধুনীয়াকৈ। কি মজা চিষ্টেম চাওক বন্ধুসকল, দেখিবলৈ লুকচটো চাওক কি ধুনীয়া। আৰু বিভিন্ন ধৰণৰ ষ্টাইলৰ পায়, আপোনালোকে আনিব পাৰে। আৰু ক'ৰবাত লৈ যাবলৈ একেবাৰে সহজ, কোনো টান নহয়, আপোনালোকে সহজে ল'ব পাৰিব। আৰু দেখিছে লুকচটো। দেখিলে আপোনালোক দেখাই দিলোঁ, চাওক কি ধুনীয়া লুকচটো। আৰু কেম্পিং কৰা নিচিনা লাগে, আমি তেল লৈ পেলাই যে ক'ৰবাত কেম্পিং কৰোঁ তো তেনেকুৱা লাগে দেখি পেলাই লুকচটো, কেম্পিঙৰ নিচিনা। জাপিবলৈও ধুনীয়া আৰু তেনে ইজি, আপোনালোকে এনেকৈ জাপিলেই হ'ল। এনেকৈ ধৰি পেলাই জাপিব পাৰিব মজাকৈ। মজাকৈ জাপ খাই গৈছে। আৰু জাপি পেলাই এইটোত সোমোৱালে হ'ল বস্তু, এইটো মজাকৈ সোমোৱাই দিলে হ'ল ধুনীয়াকৈ।
গতিকে বন্ধুসকল ভিডিঅ'টো চাই যদি ভাল লাগিলে আনবক্সিংটো চাই যদি ভাল লাগিলে আপোনালোকৰ তো ভিডিঅ'টো লাইক কৰি ল'ব আৰু এনেকুৱা যদি আঁঠুৱা আপোনালোকে আনো বুলি ভাবে তো তেতিয়া ডিছক্ৰিপশ্যনৰ লিংকটো দি দিম আপোনালোকে তাৰপৰা বাই কৰিব পাৰিব আৰু বহুত সুবিধা আপোনালোকে আনিব পাৰে য'ত যাবৰ কাৰণে বা ঘৰতো ইউজ কৰিব পাৰে গতিকে ভিডিঅ'টো লাইক কৰিবলৈ পাহৰি নাযাব আনবক্সিং হওক বা এক্সপেৰিমেণ্ট ভিডিঅ'বোৰ হওক এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব প্লিজ আপোনালোকৰ কাৰণে ৰিকুৱেষ্ট চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আকৌ লগ পাম নতুন ভিডিঅ'ৰ সৈতে নতুন টপিকৰ লগত তেওঁলোকে জয় আই অসম গুড বাই